নমস্কাৰ বন্ধুসকল ব্ৰাদাৰ্ছ পিগাৰী এণ্ড কাল্টিভেশ্যন চেনেলটিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ বন্ধুসকল আজি আমি এই ভিডিঅ'ৰ জৰিয়তে আলোচনা কৰিম জন্মৰ পৰা পোৱালিক কি ইনজেকশ্যন আমি মাৰিব লাগে কেতিয়া সোৱাইন ফিভাৰ মাৰিব লাগে কেতিয়া FMD মাৰিব লাগে লগতে কিমান এজত আমি পোৱালিক উইনিং কৰিব লাগে আৰু কিমান এজত আমি কিমান পৰিমাণে পেলো দৰৱ খুৱাব লাগে সেই গোটেইখিনি এই ভিডিঅ'ৰ জৰিয়তে আমি ভালদৰে কথা পাতিম গতিকে আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাব আৰু যদি চাই নিশ্চয় নজনা কথা বহুখিনি জানিব পাৰিব আৰু সেই হিচাপতে আপোনালোকে পোৱালিক যত্ন ল'ব পাৰিব তো বলক দেৰি নকৰি আমি ভিডিঅ'ৰ মাজলৈ যাওঁ বন্ধুসকল এজনী মাইকী গাহৰি 114 দিনত পোৱালি দিয়ে আৰু সেই কথা যিসকলে গাহৰি পালনৰ লগত জড়িত হৈ আছে তেওঁলোকে ভালদৰে জানে তো 114 দিনৰ দিনাখন আমি প্ৰিপেয়াৰ হ'ব লাগিব শুকান কাপোৰ সূতা নতুন ব্লেড এইবিলাক বস্তু আমি ওচৰত ৰাখিব লাগিব পোৱালি হোৱাৰ লগে লগে পোৱালিক আমি শুকান কাপোৰেৰে ধুনীয়াকৈ মচি দিব লাগিব মুখত কিছুমান লেতেৰা লাগি আহে সেই লেতেৰাবিলাক আমি সাফ কৰি দিব লাগিব এইবিলাক সাফ কৰি দিলে লগে লগে পোৱালিটো ষ্ট্ৰং হয় আৰু যদি আপোনালোকে নেক্সটটো কাটিব বিচাৰে লগে লগে নতুন ব্লেডেৰে কাটি দিব পাৰে তেতিয়া ব্লাড নোলায় কষ্টও নাপায় আৰু যদি দাঁতটো কাটিব বিচাৰে দাঁতটোও কাটিব পাৰে আৰু নাভিটো যদি আপোনালোকে কাটিব বিচাৰে নাভিটোও কাটিব পাৰিব 4 ইঞ্চি মান ৰাখি পেলাই সূতাৰে ধুনীয়াকৈ বান্ধি ব্লেডেৰে কাটি দিব পাৰে এটো কাটি নিদিয়াৰ ফলত কিছুমান অসুবিধা আহে কেতিয়াবা গছকি দিয়াৰ ফলত গুৰতে ছিঙি যায় তো ছিঙি যোৱাৰ ফলত কিছুমান হৰণীয়া বা কিবা বিভিন্ন ধৰণৰ ৰোগ দেখা দিয়ে হেতু আমি ইমান এটা ভাবি নাচাওঁ কিহৰ কাৰণে হৈছে কিন্তু পিছতহে সেইবিলাক প্ৰবলেমটো আহে তো তেতিয়া আমি এইবিলাক ভাবিবলৈ নাই এই হল আৰু কিবা এটা বেমাৰ মৰি গ'ল এনেকুৱা ধৰণৰ ভাবো তো সেই কাৰণে আপোনালোকে নাভিটো যদি 4 ইঞ্চি মান ৰাখি প্লে ফুটা বান্ধি প্লে কাটি দিব পাৰে তেতিয়া বহুত ভাল তো এইখিনি হল জন্ম হোৱাৰ সময়ত লোৱা যত্ন তো তাৰ পিছত আমি কি কৰিব লাগিব পোৱালিক আইৰন বি কমপ্লেক্স ডিৱাৰ্মিং এইবিলাক কৰিব লাগিব তো 3 দিন যেতিয়া পোৱালিৰ বয়স হ'ব তেতিয়া আমি আইৰনৰ প্ৰথমটো ড'জ গাত মাৰিম তো আপোনালোকে ডিঙিটো মাৰিব পাৰে ফেৰাটো ধুনীয়াকৈ ধৰি প্লে মাৰিব পাৰে অলপ নৰম চাই প্লে মাৰিব আৰু আপোনালোকে নিডলছ বিলাক সৰু নিডলছটো ল'ব ডাঙৰটো হ'লে কষ্ট পায় তো 1 ml আপোনালোকে 3 দিনত আইৰনৰ প্ৰথমটো ড'জ মাৰিব আৰু যেতিয়া পোৱালিৰ এজটো 6 দিন বা 7 দিন হ'ব তেতিয়া আপোনালোকে বি কমপ্লেক্স মাল্টিভিটামিন ভিটামিন B12 এইবিলাক মাৰিব পাৰে আৰু তেতিয়া ড'জটো হৈছে 1 ml আৰু যেতিয়া পোৱালিৰ এজটো 11 দিন হ'ব তো 11 দিন হ'লে আমি আইৰনৰ সেকেন্ডটো ড'জ মাৰিম তো তেতিয়া পৰিমাণটো বঢ়াই দিব লাগিব তো মই মাৰো 2 ml কৰি আপোনালোকে 1.5 ml মাৰিব পাৰে 2 ml মাৰিব পাৰে কোনো ধৰণৰ অসুবিধা আপুনি নাপাব তো আৰু পোৱালিৰ যেতিয়া 14 দিন হ'ব 14 দিন হ'লে আকৌ ৰিপিট মাল্টিভিটামিন বি কমপ্লেক্স বা ভিটামিন B12 ইউজ কৰিব পাৰে তেতিয়া 1.5 ml মাৰি দিব তাৰ পিছত 21 দিন হোৱাৰ লগে লগে সেই পোৱালিক আমি ডিৱাৰ্মিং মানে পেলু দৰৱটো খুৱাব লাগিব পিপ্ৰাজিন তো পিপ্ৰাজিনটো যে আমি খুৱাওঁ তেতিয়া হলে তাৰ পৰিমাণটো হৈছে 2 ml অৰেলি খুৱাব লাগিব 1 ml টো অকমান কম হয় আৰু গ্ৰোথটো চাই ল'ব যদি সৰু সাইজৰ একেবাৰে 2-3 কিলো নহয় তেতিয়া হলে আপোনালোকে 1 ml দিব আৰু যদি অকমান গ্ৰোথটো ভাল হয় তেতিয়া হলে 2 ml খুৱাই দিব আৰু ডিৱাৰ্মিং কৰাৰ নেক্সট দিনাখনৰ পৰা আমি 2 দিন বা 3 দিন লিভাৰ টনিকটো ইউজ কৰিব লাগে তো লিভাৰ টনিকটো সেম আপোনাৰ 1 ml বা 2 ml আপোনালোকে ইউজ কৰিব তাতকৈ বেছি দিব নালাগে তো এইখিনি হল আমাৰ উইনিং কৰাৰ আগত কৰিবলগীয়া কাম তাৰ পিছত আপোনালোকে গ্ৰোথটো চাই ল'ব পোৱালিৰ মাকৰ গাখীৰৰ পৰাহে গ্ৰোথটো আহে যদি মাকৰ গাখীৰ ভালদৰে খাব পায় তেতিয়া হলে পোৱালিৰ গ্ৰোথ এইখিনি কৰাৰ পিছত আৰু একো কৰিব নালাগে আৰু যদি মাকৰ গাখীৰৰ অকমান কম খাব পাইছে তেতিয়া হলে কিন্তু পোৱালিৰ গ্ৰোথটো কমিব তেতিয়া আপোনালোকে সেম প্ৰসেছত ইমানখিনি গেপছ ৰাখি পেলাই আপোনালোকে ৰিপিট এই আইৰন
বি কমপ্লেক্স, ভিটামিন B12 এইবিলাক ৰিপিট কৰিব পাৰে। এইখিনি হ'ল আপোনাৰ প্ৰথম জন্ম হোৱাৰ পৰা উইনিং কৰালৈকে। চাইণ্টিফিকেলি যদি আমি এজনী মাইকীৰ পৰা পোৱালিক আঁতৰাব বিচাৰোঁ তেতিয়াহ'লে কমচে কম 50-ৰ পৰা 55 দিনৰ ভিতৰত আঁতৰাব লাগে। কিন্তু আমি কি কৰোঁ, এতিয়া এডভান্স কৰিব লাগে, আমি সকলো কামতে আমি এডভান্স যাব লাগে। গতিকে আমাৰ যদি গ্ৰথ ভাল হয় তেতিয়াহ'লে 40 to 45 ডেজৰ ভিতৰতে কৰিব লাগে। তো 45 ডেজ মই ইয়াতে যদি ধৰোঁ, 45 ডেজ দিনাখন আঁতৰাই পেলাই 46 ডেজ দিনাখন আপোনালোকে আকৌ ৰিপিট ডিৱাৰ্মিং কৰি দিব। প্ৰথম মানে কি আপোনাৰ মোটামুটি এমাহ হৈছে আৰু, তো এমাহ হ'ব হৈছে, গতিকে আপোনালোকে ডিৱাৰ্মিংটো ৰিপিট কৰি দিব। তেতিয়া বডি ৱেটটো চাই ল'ব কিমান বডি ৱেট হয়। তো সেই হিচাপতে আপোনালোকে এলবমাৰ, এলবেণ্ডাজল এনেকুৱা ধৰণৰ ইউজ কৰিব পাৰে। মই এলবমাৰকে ইউজ কৰোঁ। তো এলবমাৰটো আৰু পাৱাৰফুল হয়, গতিকে 5 কেজি বডি ৱেটত 1 ml দিব। আৰু অলপ কমকৈ দিব, পৰিমাণটো কমাই দিব। তো 46 ডেজ দিনাখন আপোনালোকে ৰিপিট ডিৱাৰ্মিং কৰি দিব। ডিৱাৰ্মিংটো কৰিলে আপোনালোকৰ পোৱালিটোক সকলোৱে পচন্দ কৰিব। যদি ডিৱাৰ্মিং নকৰে বা পেলু দৰৱ নোখোৱায়, সেই পোৱালিক যদি ডাঙৰো চাইজটো আপোনাৰ ডাঙৰো তথাপিও পচন্দ নকৰিব। কাৰণ ডিৱাৰ্মিং নকৰিলে পোৱালিৰ নোমবিলাক ঘন হয়, মানে চিলচিলা নহয়। কিন্তু যদি আমি ডিৱাৰ্মিং কৰোঁ, সেই পোৱালিৰ চাইজটো মানে দেখি পেলাই ভাল লাগে। তো এইখিনি বস্তু আপোনালোকে কৰিব। তাৰপিছত যেতিয়া আপোনাৰ পোৱালিৰ 60 ডেজ এবভ হ'ব, তেতিয়া আপোনালোকে সোৱাইন ফিভাৰটো 1 ml মাৰিব পাৰে। 60 ডেজ পাৰ হোৱাৰ লগে লগে আপোনালোকে সোৱাইন ফিভাৰটো মাৰি দিব। তাৰপিছত গেপছ ৰাখি পেলাই আপোনালোকে কমচে কম 10 দিনমান গেপছ ৰাখি 70 দিনমানত আপোনালোকে FMDটো যদি মাৰিব বিচাৰে মাৰিব পাৰে। তো FMDটো এডাল্টটো আপোনালোকে 2 ml মাৰিব লাগিব, আৰু যদি পিগলেটছ হয় তেতিয়াহ'লে 1 ml মাৰি দিলেও হ'ব। তো আমি ইয়াতে এডাল্টটোৰ কথা ক'ব যোৱা নাই, আমি পোৱালিৰ পিগলেটছৰ কথা ক'ব গৈছোঁ। গতিকে 1 ml FMDটো আমি 70 ডেজ মানত মাৰি দিব পাৰোঁ। তো এইখিনি আছিল বন্ধুসকল। আৰু যদি আপোনালোকৰ কিবা ডাউট আছে ইয়াৰ ভিতৰত, তেতিয়াহ'লে কমেণ্ট কৰিব, আৰু লগতে মোৰ হোৱাটছআপ নম্বৰত মেছেজ কৰিব, মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম।